নতুন প্ৰজন্ম হয়। ইচ্ছা কৰি দেশ সলাবও পাৰো, চলাবও পাৰো। দুই কোটি অতিক্ৰম কৰিলে জুবিন গাৰ্গৰ কাঞ্চনজংঘাই। সঁচাকৈ অসমীয়া চলচ্চিত্ৰ জগতলৈ আহিছে এতিয়া ভাল দিন। অসমবাসীক ধন্যবাদ জ্ঞাপন কৰিলে জুবিন গাৰ্গে। ছয় ছেপ্টেম্বৰত মুক্তি লাভ কৰিছিল যুৱ প্ৰজন্মৰ হাৰ্টথ্ৰব জুবিন গাৰ্গৰ ব্যয়বহুল ছবি কাঞ্চনজংঘা। আৰু মুক্তিৰ পাছতেই অসমীয়া ছবি জগতত ধুমুহাৰ সৃষ্টি কৰিলে কাঞ্চনজংঘাই। পাঁচ দিনত উপাৰ্জন কৰিবলৈ সক্ষম হৈছে প্ৰায় 2 কোটিৰো অধিক টকা। 6 ছেপ্টেম্বৰ 40 লাখ, 7 ছেপ্টেম্বৰ 38.5 লাখ, 8 ছেপ্টেম্বৰ 79.1 লাখ, 9 ছেপ্টেম্বৰ 39.8 লাখ আৰু 10 ছেপ্টেম্বৰ 40 লাখ। উল্লেখযোগ্য যে স্বচ্ছতা হি সেৱা শীৰ্ষক অনুষ্ঠানত এই কথা প্ৰকাশ কৰিলে জুবিন গাৰ্গে। লগতে ছবিখন চোৱাৰ সময়ত যাতে কোনেও ভিডিঅ' ৰেকৰ্ডিং নকৰে তাৰ বাবেও অনুৰোধ জনালে শিল্পীগৰাকীয়ে। কাঞ্চনজংঘাত প্ৰত্যেক দিনাই ভাল হৈ গৈ আছে আৰু আশা কৰাতকৈ বহুত বেছি ভাল। আচলতে অকল অসম বুলি নহয়, অসমৰ বাহিৰতো বিভিন্ন জেগাত যে ৰিলিজ কৰিছোঁ। এতিয়া চেন্নাইৰ পৰা ৰিকুৱেষ্ট আহিছে চেন্নাইত ৰিলিজ দিব লাগে, কোচবিহাৰে কৈ আছে। অহা সপ্তাহত চাগে চেন্নাই কোচবিহাৰ আমি ৰিলিজ কৰিম। চ' প্ৰথম চিনেমা চাগে ভাৰতৰ বিমানবোৰ জেগাত একেলগে অসমীয়া চিনেমা ৰিলিজ হৈছে, সেইটো খুবেই ভাল খবৰ আমাৰ ইণ্ডাষ্ট্ৰীৰ কাৰণে। মই একজেক্টলি ক'ব নোৱাৰিম, কিন্তু প্ৰত্যেক দিনে 40-50 এনেকৈ কালেকশ্যন হৈ আছে আৰু যোৱা সোমবাৰেতো 60 লাখ ওপৰত গৈছে। চ' এইটো এটা অদ্ভুত কথা, এটা এনেকৈ কোনো অসমীয়া চিনেমা দেখা নাছিলোঁ আগতে। চ' আমাৰ কাৰণে ভাল, আমাৰ ইণ্ডাষ্ট্ৰীৰ কাৰণে ভাল। অসমীয়া মানুহে যে অসমীয়া চিনেমা চাবলৈ অভ্যাস কৰিছে সেইটো ভাল, আৰু সেইটো জাগৰণ আনিবৰ কাৰণে আমি ইমান মাহ কি মাহ ঘূৰি ফুৰিছিলোঁ গোটেই অসম। ঠিক অসমীয়া মানুহ নহয়, অসম শ্মশানহে কোনে কয়। যি সময়ত অসমীয়া ছবি জগতৰ অৱস্থা মৃতপ্ৰায় হৈছিল, তেনে সময়তে জুবিন গাৰ্গৰ মিছন চাইনা আৰু কাঞ্চনজংঘাই সঁচাকৈ অসমীয়া ছবি জগতক নতুন মাত্ৰা দিবলৈ সক্ষম হৈছে। আমি নতুন প্ৰজন্ম হয়, ইচ্ছা কৰি দেশ সলাবও পাৰো, চলাবও পাৰো। ব্যুৰো ৰিপৰ্ট, টাইম 8।